নমস্কাৰ পলিমেথ প্ৰাইমেল আপোনাৰ পৰা আপোনাক স্বাগতম জনাইছো এটো সক 21 ইনটু 23 মই মাল্টিপ্লিকেশন কৰিম আৰু আনসার পাম মই 483 এতিয়া আপোনালোকে ভাবিছে থাকে মই এটো কি কৰিলো এনে ধৰণে পূৰণ কৰি মই এনে ধৰণে পূৰণ কৰিলো হয় আজি আমি এটো টপিকৰ ওপৰতে আলোচনা কৰিম কেনে ধৰণে আপোনাক ডাঙৰ ডাঙৰ পূৰণ কেনে ধৰণে আমি পলকতে কৰিব পাৰো মাত্র দুদালমান লাঠির সহায়ত গতিকে বলক কলম নকৰি ভিডিওটো আজি আৰম্ভ কৰো সক 13 আৰু 32 ৰ জৰি মই মাল্টিপ্লিকেশন কৰো সেম 1 2 3 Our answer is 416. Kiba dhoribo paile? Nai pora. Bolok, ei process tuke ami etia laheke koribole chao. Laheke koribo kane apnaloke ekdom horu udahoron ta lobo paru moi 12 aru 13 r puronphol. Sorbopothomote moi ei 12 tur edalas eneke parim aru dudalas enekoi parim. Dhoro paise? Next sok 13 ase. Teror karena edalas tolot pertamate, dulu paise, atau tini karena moy tini dalas, edal, dudal, tini dal. Eti apna loga loikho koro, zeh amar bhuut kini kotasi nahi sa, kotasi nor bhitor apna loga sok, pertam kotasi hogol eta, duta, tinta, saita, pasta, sota, aru es soto apna loga endo hai dok. Aru mazor ziduta part ase, e part duta. আপনা লোকে যোগ ফলটো লিখিব লাগিব কেনেকে সক এটা দুটা তিনটা চাৰিটা পাঁচটা পাঁচটো বহি গল আৰু থাকিল প্ৰথমতে যেটো আছিল হেতু হৈ গল এক নহয় নে একেবাৰে সহজ যদি একেবাৰে সহজ পাইছে আৰু খুব ভাল পাইছে আমাৰ চেনেলটো লাইক এটা কৰক আৰু আগলৈ শেয়ার সাবস্ক্রাইব কৰিবলৈ নাপা হ'ব নেক্সট বেলেগ এটা অংক হৈতে আপনা লোকে সক বেলেগ এটা অংক মই লৈছো আপোনাক ধৰি লওক মই এটা অংক লৈছো 21 ইনটু 23 মই ইয়াতে লৈছো 21 into 23 ইয়াৰ কাৰণে কি কৰিম ইয়াৰ কাৰণে আপোনালোকে প্ৰথমতে 2 আছে 1 আছে গতিকে আপোনালোকে প্ৰথমতে দুডা লাছ পাৰক সৰি আস্কিডাল এনেকে নহয় আকো আস্কিডাল প্ৰথমতে আপোনালোকে এডাল এডাল দুডা লাছ তাৰপিছত 1 থকাৰ কাৰণে আকো এডাল লাছ মই 156 ৰ আনসারটো বৰ্তমান আপোনাক মুহাই দিছো যাতে মোৰ জায়গা দফৰমৰ তলত লিখিছো 156 ওকে তাৰপিছত সব নেক্সট আকো 23 আছে গতিকে এডাল দুডালাস ধৰি পাইলে তাৰপিছত 3 3 কাৰণে মই এডালাস দুডালাস তিনডালাস এতিয়া যেটো কাট আউট পইণ্ট গুটেকিটাই যে কাটিছে প্ৰথম সক ইয়াত কেটা বিন্দুত কাটিছে এটা দুটা তিনটা গতিকে মোৰ প্ৰথম আনসার 3 আহি গল নেক্সট সক 1 2 3 4 5 6 6 7 8 8 আহি গল আৰু এপিনে 1 2 3 4 গতিকে এই হাতটোৰ পূৰণফল গল 483 আপোনালোকে যিমান স্পীড কৰিব পাৰিব হিমান পটক কৈ আপোনালোকৰ আনসার উলাব বুজি পালে কিন্তু যদি হে আমি এই প্ৰসেছটো কৰি থাকো আমি যি কোনো পূৰণ আমি মুখতে কৰিবলৈ সক্ষম হম এতিয়া সক যদি হে প্ৰশ্নটো এনে ধৰণো হয় 24 আৰু ধৰি লওক মই 33 যদি মাল্টিপ্লিকেশন কৰিব লগা হয় তেতিয়া মইটো ট্ৰেডিশনাল মেথডটো জানো আমি যে এনেকে ধৰণে সাইডিংগুণ 12 দুই কৰিলে 1 3 দুগুণ 6 আমি যিখিনি নরমালি জানো কিন্তু আমি এইটো ট্ৰিকছত আমি মুখতে কৰিব পৰা হম সক ইয়াৰ কাৰণে প্ৰথমতে মই কি কৰিম 1 2 কাৰ কাৰণে 24 ৰ কাৰণে গতিকে দুডাল মাৰিলো তাৰপিছত নেক্সট মাৰিম এডাল দুডাল তিনডাল চাৰিডাল ওকে ক্লিয়ার আছে নেক্সট সক 33 কাৰণে মই এডাল দুডাল নেক্সট তিনডাল আকো 3 কাৰণে এপিনো তিনডাল এডাল দুডাল আৰু তিনডাল এতিয়া কেনে ধৰ কৰিম সক আপোনালোকে জমুয়া কাট পইণ্ট এডাল 2 3 4 5 6 7 8 9 10 11 12 12 ৰ কি 2 টো বহাই দিম নেকি নব হ'ব 12 ৰ অকল 2 টো বহিব আৰু কেৰি কৰিব 1 টো বুজি পাইছে আপোনালোকে নেক্সট সক এই গিতা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 18 আৰু এপ কেৰি কৰা 1 টো হৈতে 19 ৰ 9 আহি গ'ল আকৌ কেৰি
1 আহি গল বুঝি পাইছে নেক্সট অফ 1 2 3 4 5 6 6 আছে আৰু কেৰি 1 হৈতে হগল 792 যদি কেৰি আউট কৰা হয় কেৰি যদি কৰা হয় মানে উকলা যদি হয় তেতিয়া হলে এনে ধৰণৰ কৰা হ'ব খুবে সহজ আপোনালোকে একবাৰ কৰি চাব খুবে সহজ ভাল লাগিছে নিশ্চয় গতিকে এটা লাইক কৰি দিওক সাবস্ক্রাইব কৰকে আপোনালোকে নেক্সট ভিডিও পাবৰ কাৰণে যদি হে আমি পূৰণটো এনে ধৰণে নহয় যদি অলপ যদি ডাঙৰ ধৰণৰ হৈ যায় সে এক্সাম্পল লৈ লম মই 324 ৰ লগত যদি আপুনি 213 পূৰণ কৰিব লগা হয় তেতিয়া কি কৰিম তেতিয়াও এটো মেথডে ইউজ হ'ব আপোনালোকে সব প্ৰথমতে মই কি কৰিম আগৰ নিচিনা কৈ 1 2 3 নেক্সট 2 আছে দুডাল আহি গ'ল ধৰি পাইলে আকো 4 আছে 1 2 3 4 ওকে তো সেম আকো সব 2 1 3 আছে গতিকে 1 2 নেক্সট 1 আছে 1 আৰু ইয়াত 3 আহি গ'ল 1 2 3 এতিয়া তো দেখিছো আগতে আমাৰ আগৰটো আছিল কেটা পাকস 1 2 তিনটা পার্ট হৈছিল কিন্তু ইয়াত কেবাটাও পার্ট আছে গতিকে ইয়াক অকমান ভাল দৰে লক্ষ্য কৰক প্ৰথমতে আমি কৰিম কি প্ৰথমতে সক ইয়াত হিসাব কৰক 1 2 3 4 5 6 7 8 9 10 11 12 12 আছে গতিকে 12 ৰ সৰ্বপ্ৰথমতে মই 2 টো বহুৱাই দিলো হল ইয়াতে কেৰি 1 হৈ আছে মানে উকলি আছে 1 এতি আপোনালোকে ভালদৰে লক্ষ্য কৰিব মই এই দুইটা পার্টৰ যোগ কৰিম অর্থাৎ 1 2 3 4 5 6 7 8 9 10 আৰু কেৰি 1 ৰ হৈতে 11 ৰ 1 আকো কেৰি 1 বুজি পাইছে আপোনালোকে নেক্সট অফ মাজৰ পার্ট গিতা 1 2 3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 19 19 আৰু কেৰি 1 ৰ 20 হৈ গ'ল গতিকে আকো কেৰি কৰিলে 2 এতিয়া কি কৰিম এতিয়া আমি এই পার্টটোত কৰিম ভালকে লক্ষ্য কৰিব 1 2 3 4 5 6 7 7 আৰু কেৰি কৰা 2 হৈতে হৈ গ'ল 9 আৰু থাকি গ'ল 1 2 3 4 5 6 কিমান পালো 69012 খুবে সহজ আপোনালোকে জিমান প্ৰ্যাকটিস কৰিব হিমান ফাস্ট হ'ব আৰু হিমান হুনকালে আপোনালোকে আনসার উলিয়াব পাৰিব কিন্তু যদি হে প্ৰশ্নটো এনে ধৰণৰ নহয় প্ৰশ্নটো যদি এনে ধৰণৰ হৈ পৰে তেতিয়া কি কৰিব আপোনালোকে সে এক্সাম্পল মই লৈছো ধৰি লওক 314 ৰ লগত যদি 32 পূৰণ কৰিব লগা হয় আগৰ গিতা আমি দেখি আছো যে ইয়াত দুটা অংক বিশিষ্ট 2 ডিজিটৰ আছিল ইয়াতে 3 ডিজিটৰ আছিল কিন্তু ইয়াত এটা 3 ডিজিট আছে এটা 2 ডিজিট আছে তেতিয়া কি কৰিম আমি তেতিয়াও হে একে মেথডে ইউজ হ'ব খালি অলপমান হাল হলনি আছে তো আপোনালোকে ভালদৰে সক প্ৰথমতে আমি কি কৰিম 1 2 3 ডালাস 3 ৰ কাৰণে 1 ৰ কাৰণে আকো 1 ডালাস আকো 4 ৰ কাৰণে 1 2 3 4 ধৰি পাইছে আপোনালোকে আজৰ অকলপমান দিখল কৰিছো যাতে বুজাবলৈ মোৰ সুবিধা হয় নেক্সট অফ 3 2 গতিকে 1 2 3 আৰু 2 কাৰণে আকো মই দুডাল আঁচ পাৰিম এতিয়া এতিয়া হে কে নিয়মে খাতিব ইয়াত আপোনালোকে ভালদৰে সক ইয়াত দেখা পাব প্ৰথম সক 1 2 3 4 5 6 7 8 8 অৰ বহি গলে নেক্সট অফ আপোনালোকে এই পার্ট দুটাৰ সামটো উলিয়াব লাগিব কেনে ধৰণ উলিয়াম 1 2 3 4 5 6 7 8 9 10 11 12 13 14 অৰ 4 আহি গ'ল আৰু কেৰি কৰিলে 1 নেক্সট অফ আপোনালোকে এই পার্টটো কৰিব লাগিব এতিয়া ধৰি পাইছে তো কিমান হ'ব 1 2 3 4 5 6 7 8 9 কেৰি কৰা 1 অৰ হৈতে 10 হল আকো 1 কেৰি কৰি দিলে তেতিয়া হলে সক 1 2 3 4 5 6 7 8 9 আৰু 10 গতিকে আমাৰ আনসাৰ আমি পাই গলো অৰ্থাৎ যি কোনো পূৰণ আপোনালোকে এইটো মেথডটো কৰিব পাৰে ইয়াৰ পৰে এই মেথডটোৰ নাম আমি ষ্টিক মেথড বুলি ক'ব পাৰো ঠিক আছে সক আৰু এটা কথা যোৱাটো ক্লাছত আমি যেতিয়া আপোনালোকক 11 111 অৰ্থাৎ 1 ৰ সিৰিজৰ মাল্টিপ্লিকেশন শিকাইছিলো এই অংকটো আমি 1 ৰ সিৰিজৰ মাল্টিপ্লিকেশনত কৰিব পাৰো কেনে ধৰণে আপোনালোকে ভালদৰে সক ইয়াত মই যেতিয়া 24 আৰু 33 ৰ মাল্টিপ্লিকেশন কৰিছিলো মই অলপ দেৰি কাৰণে 33 টুক যদি মই ভাঙিলো 11 ইনটু 3 তেতিয়া আমাৰ কি হ'ব মই এডোখৰতে লিখিবলৈ চাইছো 24 আৰু ফাৰ্ষ্ট 11 টু মই যদি ইনটু কৰো তেতিয়া হলে কিমান হ'ব আমি যেটো শিকিছিলো এপিনে 2 এপিনে 4 এটা 4 আৰু 2 যোগফলটো 6
264 পাইছো পাইছো না কিমান 264 ইয়ার লগত আপনি লাহাকে তিনি টু পূরণ কই অ্যানসার উলিয়া দিব পারো বুঝি পাইছ না গটিকে আপনালোকে আমার ইয়ার আগর ক্লাসৰ ভিডিওটো সাবলে না পা হৰিবা আৰু পৰৱৰ্তী এনে ধৰণৰ জি কোনো ভিডিও আমি পূৰণৰ ওপৰত আমি বনাবলৈ চেষ্টা কৰি আছো আৰু বনামু যাতে আপনালোকে এক্সামত যেতিয়া পহে পূৰণক লৈ কোনো টেনচন লব লগা নহয় হৰু হৰু সাধাৰণ পূৰণ আপনালোকে কেনে ধৰণে কৰিব পাৰিব তাৰ আমি ট্ৰিক্স বুহি কাম জি কোনো পূৰণ আপনা কৰিব কানে শিকিব কানে আমাৰ হতে লগত জড়িত থাকক গটিকে আমাৰ চেনেলটো আপোনালোকে সাবস্ক্রাইব কৰক যদি আপোনালোক নতুন আৰু আমাৰ চেনেলটো সাহক দিয়ক ধন্যবাদ।